নমস্কাৰ বন্ধুসকল, কেৰিয়াৰ ভাইচ ইউটিউব চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি কিছুমান প্ৰশ্ন উত্তৰ আলোচনা কৰিবলৈ লৈছোঁ, যিসমূহে আহি থকা পৰীক্ষাসমূহত ADRE বা আসাম পুলিচ বা বেলেগ ধৰণৰ পৰীক্ষাসমূহত আপোনালোকক খুবেই সহায় কৰিব। আজিৰ যি ভিডিঅ'টো হ'ব, প্ৰথম অসমীয়া পুৰুষ ফাৰ্ষ্ট আছামিজ মেন কেনেদৰে অসমীয়া পুৰুষসকলে বেলেগ ফিল্ডত তেখেতসকলৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছিল আৰু কি ফিল্ডত নাম সন্নিৱিষ্ট কৰিছিল তাৰে ওপৰত আলোচনা কৰিম। এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত প্ৰায় এটা বা দুটা অহা দেখা যায়, সেয়েহে ভিডিঅ'টো শেষলৈকে চাব। এনেধৰণৰ ভিডিঅ' আগতে আমি বনাই থৈ দিছোঁ, যদি আপোনালোকে ভিডিঅ'সমূহ চোৱা নাই আমাৰ চেনেলত গৈ চাব পাৰিব। আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি। প্ৰথম প্ৰশ্নটো আছে, প্ৰথম অসমীয়া স্নাতক কোন? প্ৰথম অসমীয়া স্নাতক হৈছে আনন্দৰাম বৰুৱা। আনন্দৰাম বৰুৱা হৈছে প্ৰথম অসমীয়া স্নাতক। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, প্ৰথম অসমীয়া চাহ খেতিয়ক কোন? প্ৰথম অসমীয়া চাহ খেতিয়ক হ'ল জগন্নাথ বৰুৱা। জগন্নাথ বৰুৱা আছিলে প্ৰথম অসমীয়া চাহ খেতিয়ক। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, কুমেৰুত পদাৰ্পণ কৰা প্ৰথম অসমীয়া বিজ্ঞানী কোন? কুমেৰুত পদাৰ্পণ কৰা প্ৰথম অসমীয়া বিজ্ঞানী হৈছে ৰাঘৱ চন্দ্ৰ ডেকা। ৰাঘৱ চন্দ্ৰ ডেকা এজন অসমীয়া বিজ্ঞানী। তেখেতে প্ৰথম কুমেৰুত পদাৰ্পণ কৰা প্ৰথম অসমীয়া হিচাপে পৰিগণিত হৈছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, প্ৰথম অসমীয়া জাতীয় কংগ্ৰেছৰ সভাপতি কোন? প্ৰথম অসমীয়া জাতীয় কংগ্ৰেছৰ সভাপতি আছিল দেৱকান্ত বৰুৱা। দেৱকান্ত বৰুৱা আছিল প্ৰথম অসমীয়া জাতীয় কংগ্ৰেছৰ সভাপতি। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, প্ৰথম অসমীয়া ৰিজাৰ্ভ বেংকৰ সঞ্চালক কোন? প্ৰথম অসমীয়া ৰিজাৰ্ভ বেংকৰ সঞ্চালক আছিল গণেশ ফুকন। গণেশ ফুকন আছিলে প্ৰথম অসমীয়া যি ৰিজাৰ্ভ বেংকৰ সঞ্চালক হিচাপে কাৰ্যকৰী আছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, প্ৰথম অসমীয়া ভাৰতীয় অসামৰিক সেৱা বিষয়া। প্ৰথম অসমীয়া ভাৰতীয় অসামৰিক সেৱা বিষয়া আছিল আনন্দৰাম বৰুৱা। আৰু আনন্দৰাম বৰুৱা আছিল প্ৰথম অসমীয়া স্নাতক। ঠিক আছে। আৰু লগতে তেখেতে প্ৰথম অসমীয়া আছিল যিয়ে ভাৰতীয় অসামৰিক সেৱা বিষয়াত কৰ্মৰত আছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, বিদেশলৈ পঢ়িব যোৱা প্ৰথম অসমীয়া। বিদেশলৈ পঢ়িব যোৱা প্ৰথম অসমীয়া আছিলে আনন্দৰাম ঢেকিয়াল ফুকন। আনন্দৰাম ঢেকিয়াল ফুকন আছিল বিদেশলৈ পঢ়িব যোৱা প্ৰথমগৰাকী অসমীয়া। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, বিদেশত ইঞ্জিনিয়াৰিং পাছ কৰা প্ৰথম অসমীয়া কোন? বিদেশত ইঞ্জিনিয়াৰিং পাছ কৰা প্ৰথম অসমীয়া হ'ল বলিনাৰায়ণ বৰা। বলিনাৰায়ণ বৰা আছিলে বিদেশত ইঞ্জিনিয়াৰিং পাছ কৰা প্ৰথমগৰাকী অসমীয়া। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, এছিয়ান গেমছত স্বৰ্ণপদক লাভ কৰা প্ৰথম অসমীয়া কোন? এছিয়ান গেমছত স্বৰ্ণপদক লাভ কৰা প্ৰথমগৰাকী অসমীয়া হৈছে ভোগেশ্বৰ বৰুৱা। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, প্ৰথম অসমীয়া চলচ্চিত্ৰ নিৰ্মাতা কোন? প্ৰথম অসমীয়া চলচ্চিত্ৰ নিৰ্মাতা হৈছে জ্যোতিপ্ৰসাদ আগৰৱালা। জ্যোতিপ্ৰসাদ আগৰৱালাই আছিল প্ৰথম অসমীয়া চলচ্চিত্ৰ নিৰ্মাতা। ঠিক আছে। আৰু তেখেতৰ প্ৰথম চলচ্চিত্ৰখনৰ নাম আছিল জয়মতী। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, প্ৰথম অসমীয়া ডক্টৰেট কোন? প্ৰথম অসমীয়া ডক্টৰেট হৈছে মৰিদুল ইছলাম বৰা। মৰিদুল ইছলাম বৰা আছিলে প্ৰথম অসমীয়া ডক্টৰেট। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, প্ৰথম অসমীয়া আইন বিষয়ত ডক্টৰেট। ল'ত ডক্টৰেট লাভ কৰা প্ৰথমগৰাকী অসমীয়া হ'ল ডক্টৰ জগদীশ মেধি। ডক্টৰ জগদীশ মেধি আছিলে প্ৰথম অসমীয়া যিয়ে আইন বিষয়ত ডক্টৰেট লাভ কৰিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম অসমীয়া উপাচাৰ্য কোন? গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম অসমীয়া উপাচাৰ্য হ'ল কৃষ্ণকান্ত সন্দিকৈ। কৃষ্ণকান্ত সন্দিকৈ আছিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম অসমীয়া উপাচাৰ্য। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমৰ বাহিৰৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য। অসমৰ বাহিৰৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য প্ৰথমগৰাকী অসমীয়া হ'ল শৰৎ কুমাৰ দত্ত। শৰৎ কুমাৰ দত্ত আছিলে অসমৰ বাহিৰৰ বিশ্ববিদ্যালয়ৰ প্ৰথমগৰাকী উপাচাৰ্য অসমীয়া হিচাপে। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, প্ৰথম অসমীয়া বুৰঞ্জী লিখক কোন? প্ৰথম অসমীয়া বুৰঞ্জী লিখক হ'ল হলিৰাম ফুকন। হলিৰাম ফুকন আছিল প্ৰথম অসমীয়া বুৰঞ্জী লিখক।
আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। প্ৰথমবাৰৰ বাবে যদি চেনেলটো ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। এনেকুৱা ধৰণৰ ভিডিঅ' প্ৰায় আমি লৈ আহি থাকোঁ, যিসমূহে আপোনালোকক আগন্তুক পৰীক্ষাসমূহত খুবেই সহায় কৰিব। যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়া ছাবস্ক্ৰাইব কৰি ল'ব, লাইক কৰিব, কমেণ্ট বক্সত জনাব ভিডিঅ'টো চাই কেনেকুৱা পাইছে আৰু শ্বেয়াৰ কৰি দিব লগৰ বন্ধু বান্ধৱীসকলৰ মাজত। লগ পাম আকৌ নেক্সট ভিডিঅ'ত। ধন্যবাদ।